Information is the SMS YouTube channel or another video material upon Hokolokas, Swagotum Janesu. Aponar pancat con heraseniki. Aponar pancat con herale ki goribo. Aponi canadar notunku ahon pancat order goribo. Itia aponi notun pancat order goribole, kunotoronor online store zua dorkarnai. Karn aponar hatotoka smartphone or hoyot aponi oti hoze korote, wikom homo pitorote. পুনর এখন নতুন পিভিসি পান কার্ড অর্ডার করিব পারে কটিকে আপনি কেনেদরে অর্ডার করিব গুটেখিনি এই ভিডিওর জড়িত স্টেপ বাই স্টেপ জানাম আপোনালোকে ভিডিওটো শেষ হলোকে স্কিপ নকৰাকে চাই থাকিব পান কার্ড রিপ্রিন্ট কৰিবলে আপোনালোকে পুনপ্ৰথমে আপোনালোকৰ মোবাইলত থকা গুগল এপটো ওপেন কৰিব ওপেন হোৱাৰ পিছত আপোনালোকে ওপৰত সার্চ কৰি দিব পান কার্ড UTIITSL এনেদৰে সার্চ কৰাৰ পিছত আপোনালোকৰ এটা নতুন পেজ খুল খাব আৰু কিছু সময় ওয়েট কৰিব লাগিব আৰু এই আপোনালোকে দেখা পাইছে এটা নতুন পেজ হল হলে ইয়াত আপোনালোকে ক্লিক টু রিপ্রিন্ট অপচনত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে পুনৰ এটি নতুন পেজ হল হ'ব আৰু আপোনালোকে তলৰ ফালে যাব তলত ধুনিয়াকৈ লিখা আছে রিপ্রিন্ট পান কার্ড অপচনত ক্লিক কৰি জি জি বিচাৰে গুটেখিনি এড কৰি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ লগে লগে পুনৰ এটি নতুন পেজ খুল হ'ব আৰু তাত ক্যাপচাৰটো ক্লিক কৰি গেট OTP অপচনত ক্লিক কৰিব গেট OTP অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা OTP যাব আৰু ইয়াত OTPটো টাইপ কৰি পুনৰ সাবমিট বাটনত ক্লিক কৰিব সাবমিট বাটনত ক্লিক কৰাৰ লগে লগে পুনৰ এটি নতুন পেজ খুল হ'ব আৰু এই নতুন পেজটো কিছুমান ওয়েট কৰিলোঁ আৰু এতিয়া আহি গ'ল নতুন পেজ আৰু ইয়াত আপোনালোকৰ ফোন নম্বৰ আৰু ইমেইল এড কৰি পে অপচনত ক্লিক কৰিব লাগিব ফোন নম্বৰ আৰু ইমেইল এড কৰা হ'ল এতিয়া পে অপচনত ক্লিক কৰি দিলোঁ আৰু ইয়াত আপোনালোকৰ বহুত অপচন আহি গৈছে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড ইণ্টাৰনেট বেংকিং UPI আৰু মই ক্লিক কৰিম UPI যিহেতু মই UPIৰে ইয়াত পে'মেণ্টটো কৰিম সেইবাবে মই UPI অপচনটো বাছি ল'ম আপোনালোকে যিকোনো এটা অপচন বাছি ল'ব পাৰে এতিয়া মই UPIত ক্লিক কৰিলোঁ আৰু ইয়াত মেক পে'মেণ্ট অপচন দিয়া আছে তাত ক্লিক কৰিলোঁ এতিয়া আপোনাৰ এটি নতুন পেজ খুল হ'ব ইয়াত আপোনাৰ UPI ID টো এণ্টাৰ কৰিব লাগিব UPI ID টো এণ্টাৰ কৰি মেক পে'মেণ্ট অপচনত ক্লিক কৰিব লাগিব মেক পে'মেণ্ট অপচনত ক্লিক কৰাৰ লগে লগে পুনৰ এটি নতুন পেজ খুল হ'ব যিহেতু মই ফোনপে'ৰ ID দিছোঁ গতিকে পে'মেণ্টটো ফোনপে'ৰ জৰিয়তে কৰিব লাগিব আৰু ইয়াত টাইম ধৰি দিছে 5 মিনিট আৰু 5 মিনিটৰ ভিতৰত ফোনপে' এপটো অ'পেন কৰি তাত পে'মেণ্টটো কৰি দিব লাগিব এতিয়া পুনৰ ফোনপে' এপটো অ'পেন কৰোঁ আৰু এপ ফোনপে' এপটো অ'পেন হৈ গ'ল আৰু ইয়াত UPI ID ৰ পাছৱৰ্ড দিয়াৰ লগে লগে পে'মেণ্টটো হৈ যাব আৰু এয়া মই পাছৱৰ্ড এণ্টাৰ কৰিলোঁ আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে মোৰ পে'মেণ্ট ছাকচেছফুল হৈ গ'ল এতিয়া পুনৰ ৱেবছাইটত ঘূৰি যাব লাগিব আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে ইয়াত পে'মেণ্ট ছাকচেছফুল দেখালে আৰু এতিয়া ডাউনলোড ৰিচিপ্ট অপচনটো আপোনালোকে দেখিবলৈ পাইছে ডাউনলোড ৰিচিপ্ট অপচনত ক্লিক কৰিব লাগিব আৰু ডাউনলোড ৰিচিপ্ট অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিচিপ্টখন ডাউনলোড হৈ যাব PDF ফৰ্মেটত এনেদৰে আপুনি অতি কম সময়ৰ ভিতৰত আপোনাৰ মোবাইলৰ সহায়ত পান কাৰ্ড এখন ৰিপ্ৰিণ্ট কৰিব পাৰে আৰু এইটো আপোনাৰ ঘৰলৈ বাই পোষ্ট আহিব কিছুদিন ৱেইট কৰাৰ পিছত আপুনি এইটো পাই যাব এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' পাবলৈ আপোনালোকে ইনফৰ্মেশ্যন ষ্টৰ SMS ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা ন'টিফিকেশ্যন বেলটো বজাই দিবলৈ নাপাহৰিব